So, hazme un coso en la mano de তোমার পেঁয়াজ তেলে গুলো হমে হল এটা পেঁয়াজ তালি এটা হল পেঁয়াজ তালি দে তোমার তেল গরম হলে তোমার পেঁয়াজ তালি তুমি তারপিছত লাগে দিছো অকণমান পেঁয়াজটো সোৱাদে কচু অন্দা বনাবলৈ লৈছোঁ চ' বাহিৰৰ পৰা লৈ আনিছোঁ কচুটো চ' ইয়াতে মই আলু কাটিছোঁ তাৰপিছত জলকীয়া শুকান জলকীয়া তাৰপিছত ইয়াতে মই খুন্দি লৈছোঁ চ' যিহেতু লকডাউনৰ টাইম চ' মই বিলাহী পোৱাটো অকণমান টান হৈছে চ' মই আমৰ গছ আছিলে তাতে মই আম এটা লৈ আনি খুন্দি পেলাই লৈ লৈছোঁ চ' এইটো আমটো চাব পাৰে মই গিলাচত খুন্দি লৈছোঁ পিঁয়াজটো লাৰি দিছোঁ চ' মই আলু কাটি লৈছোঁ তাৰপিছত কচুটো অকণমান গৰম পানী দি তিয়াই থৈছোঁ যাতে যিহেতু এতিয়া বৰষুণৰ টাইম যেতিয়া খজাব পাৰে চ' তাৰ কাৰণে মই তিয়াই থৈছোঁ অকণমান গৰম পানী দি যাতে খজুৱাটো অকণমান কমি যায় বৰ্তমান নাই হোৱা পিঁয়াজটো বৰ্তমান নাই হোৱা চ' মই সকলো বস্তু ৰেডি কৰি থৈছোঁ এইবোৰ শুকান জলকীয়া তাৰপিছত কেঁচা জলকীয়া কাটি লৈছোঁ তাৰপিছত অকণমান এতিয়া আলু দিছোঁ তাৰপিছত আমটো খুন্দি লৈছোঁ ভালদৰে চ' ইয়াতে মই কচুটো গৰম পানীতে তিয়াই থৈছোঁ পিঁয়াজটো ভালদৰে ফ্ৰাই কৰিলোঁ তাৰপিছত শুকান জলকীয়াটো কেঁচা জলকীয়া দি দিছোঁ এটা চাই লওঁ কেঁচা জলকীয়া কেঁচা জলকীয়া আৰু পিঁয়াজটো মই ভালদৰে ফ্ৰাই কৰিলোঁ পিঁয়াজটো বৰ্তমান ৰঙচীয়া হৈ আছে সকলো বস্তু ৰেডি কৰি থৈছোঁ এটা সকলো টাইমতে দিয়া হ'ব এতিয়া শুকান জলকীয়া দুই দুটো কৰিছোঁ শুকান জলকীয়া কেঁচা জলকীয়া তাৰপিছত পিঁয়াজ তলে ভালদৰে ফ্ৰাই কৰি লৈছোঁ তাৰপিছত মই এদিন জিৰা ডালিম জিৰাৰ বটনত ত' জিৰাটো মই ডালিম চেলক এইটো জিৰা পাত জিৰা ঢালিছোঁ গৰম তেলত চেণ্টটো বৰ ধুনীয়া ওলাইছে কিন্তু থৈ দিছোঁ মই এয়া লৰাই দিছোঁ হয় কেঁচা জলকীয়া শুকান জলকীয়া তাৰপিছত জিৰা তাৰপিছত পিঁয়াজ একেলগে ফ্ৰাই কৰি আছোঁ
দেখিবলৈ ৰঙচুৱা হৈ আছে। চ' এতিয়া মই আম খুন্দি লোৱাটো দিব খুজিছোঁ, ধুনীয়া কালাৰ হৈ আছে। এতিয়া মই আম টেঙাটো তেলৰ গৰমত ঢালি দিছোঁ। যাতে নহয় নুফল যায়। টেঙাটো দিব খুজিছোঁ অকণমান মাছে। অকলে দালি দিছোঁ ন আম টেঙাটো, অকণমান পানী দি দিছোঁ। জলকীয়া, আম একেলগে ফ্রাই করে দিচ্ছি। আলো কাটি দিচ্ছে। মই নিমখ দিব খুজিছোঁ, আম, জলকীয়া, পিঁয়াজ একেলগে ফ্ৰাই কৰি দিছোঁ। মই এতিয়া আলু কাটি থোৱাটো দিব খুজিছোঁ। তো দি দিলোঁ আলু, একেলগে দি দিছোঁ। আলু দি দিব খুজিছোঁ, হালধি, আলু দি জানিছোঁ। তো হালধি দিয়েনে নাজানো, মই ভালদৰে নাজানো। তো হালধি দিছোঁ, মই দালি দিছোঁ, কচুটো দালি দিলোঁ। তো ফ্ৰাই হোৱাৰ পিছত একেলগে দি দিলোঁ আলু, কচু, সকলো দালি দিছোঁ। পানী ওলাইছে বহুত, যিহেতু এতিয়া বৰষুণৰ দিন, বহুত পানী। তলৰ পৰা ওপৰত দি দিছোঁ,
যাতে লাগি নধৰে। চাওঁ কালাৰ কেনেকুৱা হৈছে, বৰ ৰং চিনা হৈছে, দেখিবলৈ বৰ ধুনীয়া লাগিছে। চাওক বৰ ধুনীয়া কালাৰ হৈছে। অকণমান ঢাকি দিছোঁ যাতে ভালদৰে সিজক। এতিয়া মই কষ্ট লাই দিব কচৰ পৰা অকণমান ঢাকি দিছোঁ পানীটো সিজক। এতিয়া মই চব্জিটো লাৰি দিব বিচাৰিছোঁ। চাওক বহুত পানী ওলাইছে, এতিয়া পানীটো কমি কেনেকুৱা লাগিছে, বহুত পানী তৰকাত বহুত লাগিছে, মটৰটো লাগি ধৰিছে। চাওক আলুটো প্ৰায় সিজিছে, বস্তুটো অকণমান সিজিব বাকী আছে। ঢাকি দিছোঁ 5 মিনিটৰ কাৰণে ঢাকি দিছোঁ। মই সকলো ৰেডি কৰি থৈছোঁ। এইটো হালধি, শুকান জলকীয়া, এইটো জিৰা, এইটো জিৰা গৰহি, শুকান জলকীয়া পাউডাৰ, আৰু এইটো হ'ল চিকেন মচলা। চ' চেণ্টটো বৰ ধুনীয়া ওলাব চিকেন মচলা দি দিলে। চ' মাংস দিয়াৰ দৰে হ'ব, মাংসৰ নিচিনা হ'ব একচুৱেলি। চিকেন মচলা লৈ আনিছোঁ, কচু চব্জি থাকিব। মই চিকেন মচলাটো দিব লৈছোঁ। চাওক চিকেন মচলা ঢালি দিছোঁ, বৰ ধুনীয়া সুগন্ধ আহিছে, খাবলৈ বৰ মজা লাগে। মই লাৰি দিছোঁ মচলা ঢালি, অকণমান পানী দি দিছোঁ, প্ৰায় হৈ গৈছে কচু। অকণমান পানীটো শুকাব দিওঁ, তাৰপিছত হৈ গ'ল, ৰেডি হৈ গৈছে বটিং। অকণমান দি দিছোঁ চিকেন মচলাটো, বৰ ধুনীয়া সুগন্ধ আহিছে অলৰেডি। তৈয়াৰ গেয়া, চ' মই গেছটো অফ কৰি দিছোঁ, ৰেডি কচু চব্জি। আঞ্জা, পিঁয়াজ, তাৰপিছত দাইল আজি বনাইছোঁ। চোৱা পিঁয়াজ লৈছোঁ,